অসমত এতিয়া উন্নয়নে উন্নয়ন, মন্ত্রী বিধায়কৰ মুখে মুখে উন্নয়নৰ কথা, ৰাস্তাই হওক দলঙেই হওক সব গাঁৱলৈকে প্ৰত্যেকটো অঞ্চললৈকে আপুনি এতিয়া গাড়ী লৈ যাব পৰা হৈছে, চাৰিচকীয়া গাড়ী লৈ যাব পৰা হৈছে, এইটো উন্নয়ন নহয় কি হয়? এতিয়া চাওক এই দৃশ্য, এই যে উন্নয়নৰ কথা ক'লে এইজনৰে সমষ্টিৰ দৃশ্য এয়া। উন্নয়নৰ কথা মুখত আখৈ ফুটাৰি ফুটা বিধায়ক ভুৱন পেগু ডাঙৰীয়া। এই দৃশ্য চাই আপোনাৰ লাজ লগা নাইনে? এই দৃশ্যটো আপুনি দেখিছেনে? আপোনাৰ সাংগু পাংগুৱে এই দৃশ্যৰ খবৰ পাইছেনে? যদি পোৱা নাই, চাওক আমাৰ এই প্ৰতিবেদন। এখন দলঙে বিপৰ্যস্ত কৰিছে শিক্ষাৰ্থীৰ জীৱন, কথম্পি ৰক্ষা পৰিল কেইবাগৰাকীও কণ কণ শিক্ষাৰ্থী। চাওক এই দৃশ্য, কিদৰে আৰ্তনাদ কৰিছে এই কণ কণ শিক্ষাৰ্থীসকলে, ভয়ংকৰ বিপদৰ পৰা কথম্পি ৰক্ষা পৰা এইসকল শিক্ষাৰ্থীৰ আৰ্তনাদ এয়া। দৃশ্য জোনাই সমষ্টিৰ চিচি টঙানিৰ। বাহৰ জৰাজীৰ্ণ দলঙেই অঞ্চলবাসীৰ যাতায়াতৰ একমাত্ৰ সাৰথি, জীৱটো হাতত লৈয়ে চলি আছে যাতায়ত। কিন্তু হঠাতেই ঘটিল এই অঘটন, শুকুৰবাৰৰ ঘটনা এয়া। এই জৰাজীৰ্ণ দলঙেৰে অন্য লোকৰ দৰে যাতায়াত কৰে বিদ্যালয়ৰ এইসকল ছাত্ৰ ছাত্ৰীয়েও। শুকুৰবাৰেও বিদ্যালয়লৈ বুলি ওলাইছিল এইসকল কণ কণ ছাত্ৰ ছাত্ৰী। পিছে দলঙৰ ওপৰেৰে কণ কণ শিক্ষাৰ্থীসকল গৈ থকা অৱস্থাতে উন্নয়নৰ নিদৰ্শন দেখুৱাই ভাঙি পৰিল দলংখন। আঘাতপ্ৰাপ্ত হ'ল কেইবাগৰাকীও শিক্ষাৰ্থী। অঞ্চলজুৰি হাহাকাৰ। এই ঘটনাই সমগ্ৰ জোনাইতে চৰ্চা লাভ কৰাৰ পিছতে স্থানীয় বিধায়ক ভুৱন পেগুৰ মন্তব্য, মানুহক কি লাগে? এটা হ'ল যাতায়াত আৰু বানপানী গৰাখনীয়াৰ পৰা মুক্ত, কিয়নো আমি নৈপৰীয়া জাতি। বিধায়ক মহোদয়, আপোনাৰ উন্নয়ন দেখি চিন্তাত পৰিছে জোনাইৰ জনতা। এইবাৰ জোনাইৰ জনতাই হেনো গ্ৰহণ কৰিছে বিশেষ সিদ্ধান্ত। বিধায়ক মহোদয়, জোনাইৰ জনতাই কি কৈছে শুনকচোন। আজি আমি ভাবিছিলোঁ বিজেপি চৰকাৰ আহিছে নতুনকৈ ধুনীয়া দলং বনাই দিব বুলি, কিন্তু আজি দহটা বছৰ পাৰ হ'ব লৈছে আৰু আজি দিনটোলৈকে দলংটো বনাই দিয়া নাই। আমি বাৰম্বাৰ এম এল এ ছাৰকো, আমি আমাৰ লোকেল এম এল এ ছাৰকো বাৰম্বাৰ কওঁ, আমি এম পি ছাৰকো বাৰম্বাৰ কৈ থাকোঁ, কিন্তু আজিৰ দিনলৈকে দলংটো নোহোৱাৰ কাৰণে কালি এনেকুৱা দুৰ্ঘটনা ঘটিবলৈ পাইছে। ৰাইজে এনেকুৱা এটা সিদ্ধান্ত লৈছোঁ, সিদ্ধান্তমৰ্মে আমি যদিহে অসম চৰকাৰে বা অসম চৰকাৰৰ আমাৰ স্থানীয় বিধায়কৰ যোগেদি, আমাৰ মাননীয় স্থানীয় বিধায়কগৰাকীৰ ওচৰতো আমি বহুবাৰ আবেদন নিবেদন কৰি আহিছোঁ, কিন্তু সেই আবেদন নিবেদনবিলাকৰ প্ৰতি একো ব্ৰক্ষেপ কৰা নাই যেন আমাৰ দৃষ্টিগোচৰ হৈছে। যিহেতু আগন্তুক যিখিনি নিৰ্বাচন, বিধানসভা নিৰ্বাচনত যদিহে অসম চৰকাৰৰ ওপৰত যদি আমাৰ স্থানীয় মাননীয় বিধায়ক মহোদয়ে যদি সেই ব্যৱস্থা যদি অসম চৰকাৰৰ যোগেদি কৰাৰ সিদ্ধান্ত যদি নকৰে, তেতিয়াহ'লে আমি আগন্তুক 26 চনৰ ইলেকশ্যনত, বিধানসভা ইলেকশ্যনত আমি ভোট ভৰ্জন কৰাৰ সিদ্ধান্ত কৰিছোঁ। ঘটনাৰ পিছতেই জোনাইত উপস্থিত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰাণা গোস্বামী, চিচি টঙানিত উপস্থিত হৈ ভুৱন পেগুৰ লগতে সাংসদ প্ৰদান বৰুৱা আৰু শিক্ষামন্ত্ৰী ৰণোজ পেগুক সমালোচনা ৰাণা গোস্বামীৰ। তো দুৰ্ভাগ্য বিষয় যে যোৱাকালি আমাৰ ইয়াত এইখন ছবাৰী গাঁৱৰ এইখন আমাৰ টঙানি নদীত এনেকৈ প্ৰায় 20 জনমান ছাত্ৰ ছাত্ৰী এইখন গাঁও পাৰ হৈ স্কুললৈ যায়, তেওঁলোকে তলত দলং ভাঙি পৰি যোৱা আমি বাতৰি আমি নিউজত পালোঁ। আজি উন্নয়নৰ গংগা বৈ থকা বুলি কোৱা, আজি উন্নয়নৰ শ্লোগান দিয়া এই চৰকাৰৰ দিনৰ আজি বাস্তৱ ছবিটো আমি স্বচকুৰে প্ৰত্যক্ষ কৰিলোঁ। টঙানি নৈৰ টুলুঙা নাৱেৰে পাৰ হৈ দলঙত আঘাতপ্ৰাপ্ত হোৱা ছাত্ৰ ছাত্ৰীৰ ঘৰে ঘৰে গৈ মত বিনিময় কৰিলে ৰাণা গোস্বামীয়ে। মুঠতে সবকা সাথ সবকা বিকাশৰ কথা কোৱা বিজেপি চৰকাৰৰ কথা আৰু কামৰ মাজত কিবা মিল দেখিছেনে? দিনে ৰাতিয়ে উন্নয়নৰ কথা কোৱা বিজেপিৰ নেতা মন্ত্ৰীসকলে এইবোৰ পৰিৱেশৰ উমান পাব কেতিয়া? এই প্ৰশ্ন এতিয়া ৰাজ্যবাসীৰ। শিলাপথাৰৰ পৰা শম্ভু দাসৰ ৰিপৰ্ট, ডাইনোজ প্লাছ।